নমস্কাৰ বন্ধুসকল, আসাম চৰকাৰী চাকৰি চেনেললৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি লৈ আহিছোঁ চৰকাৰী চাকৰিৰ বাবে প্ৰয়োজনীয় ইতিহাসৰ 20টা প্ৰশ্নৰ উত্তৰ। এইটো পাৰ্ট 2 ভিডিঅ' হয়। যদি আপুনি পাৰ্ট 1 ভিডিঅ'টো চোৱা নাই তেনেহ'লে চাব পাৰে। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। 1 নম্বৰ প্ৰশ্ন, আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন? আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ ৰজা আছিল স্বৰ্গদেউ ৰুদ্ৰসিংহ। 2 নম্বৰ প্ৰশ্ন, বিষ্ণুৰাভা কলাগুৰু উপাধি কোনে প্ৰদান কৰিছিল? উত্তৰ, সেই সময়ৰ কাশী হিন্দু বিশ্ববিদ্যালয়ৰ তৎকালীন উপাচাৰ্য ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে বিষ্ণুৰাভা কলাগুৰু উপাধি প্ৰদান কৰিছিল। 3 নম্বৰ প্ৰশ্ন, অসমৰ এগৰাকী আহোম ৰজাই প্ৰথম মুদ্ৰাৰ প্ৰচলন কৰিছিল, তেওঁৰ নাম কি? তেওঁৰ নাম হৈছে স্বৰ্গদেউ ৰুদ্ৰসিংহ। 4 নম্বৰ প্ৰশ্ন, বিখ্যাত শৰাইঘাটৰ ৰণ কোন চনত হৈছিল? 1671 চনত শৰাইঘাটৰ ৰণ হৈছিল। 5 নম্বৰ প্ৰশ্ন, মণিৰাম দেৱানক কিমান চনত ফাঁচি দিয়া হৈছিল? ইয়াৰ উত্তৰ, 1858 চনত মণিৰাম দেৱানক ফাঁচি দিয়া হৈছিল। 6 নম্বৰ প্ৰশ্ন, অসমৰ প্ৰথম ছপাশালখনৰ নাম কি? ইয়াৰ উত্তৰ, মিছন প্ৰেছ, শিৱসাগৰত। 7 নম্বৰ প্ৰশ্ন, ব্ৰহ্মপুত্ৰৰ ওপৰত সজা অসমৰ প্ৰথমখন দলঙৰ নাম কি আৰু ইয়াক কিমান চনত মুকলি কৰা হৈছিল? ইয়াৰ উত্তৰ, শৰাইঘাট দলং, আৰু ইয়াক 1962 চনত মুকলি কৰা হৈছিল। 8 নম্বৰ প্ৰশ্ন, কোন চনত অসমৰ ৰাজধানী দিছপুৰলৈ স্থানান্তৰ কৰা হয়? 1973 চনত দিছপুৰলৈ স্থানান্তৰ কৰা হয়। 9 নম্বৰ প্ৰশ্ন, অসমৰ প্ৰথম চাহ খেতিয়কজন কোন? অসমৰ প্ৰথম চাহ খেতিয়কজন হৈছে জগন্নাথ বৰুৱা। 10 নম্বৰ প্ৰশ্ন, স্বাধীনতা যুঁজৰ প্ৰথমগৰাকী অসমীয়া শ্বহীদ কোন? ইয়াৰ উত্তৰ, পিয়লি ফুকন। 11 নম্বৰ প্ৰশ্ন, 2005 চনৰ কাৰ নেতৃত্বত BTADৰ কাৰ্যবাহী পৰিষদ গঠিত হৈছিল? ইয়াৰ উত্তৰ, হাগ্ৰামা মহিলাৰী। 12 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল কোন? ইয়াৰ উত্তৰ, সৰোজিনী নাইডু। 13 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম IPS বিষয়াগৰাকী কোন? ইয়াৰ উত্তৰ, কিৰণ বেদী। কিৰণ বেদী আছিল IPS বিষয়াৰ প্ৰথম গৰাকী মহিলা। 14 নম্বৰ প্ৰশ্ন, ভাৰতৰ সংবিধানখন কোন চনত কোন তাৰিখৰ পৰা কাৰ্যকৰী কৰা হৈছিল? ইয়াৰ উত্তৰ, ইংৰাজী 1950 চনৰ 26 জানুৱাৰীৰ পৰা। 15 নম্বৰ প্ৰশ্ন, কিমান চনত ব্ৰিটিছে ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰ কৰে? ইয়াৰ উত্তৰ, 1911 চনত। 16 নম্বৰ প্ৰশ্ন, ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া বুলি কাক কোৱা হয়? ইয়াৰ উত্তৰ, ৰাজা ৰামমোহন ৰায়ক ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, প্ৰথম কোন মহিলাই ভাৰত ৰত্ন উপাধি লাভ কৰিছিল? ইয়াৰ ইন্দিৰা গান্ধীয়ে, আৰু 1972 চনত ভাৰত ৰত্ন উপাধি লাভ কৰিছিল। 18 নম্বৰ প্ৰশ্ন, কোন চনৰ পৰা ভাৰতত প্ৰথম ডাক টিকট প্ৰচলন কৰা হয়? এইটো 1998 চনত। 19 নম্বৰ প্ৰশ্ন, ভাৰতৰ কোনে প্ৰথমে নোবেল বঁটা লাভ কৰে? এইটো কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰে প্ৰথমে নোবেল বঁটা লাভ কৰে, আৰু 1913 চনত এই নোবেল বঁটা লাভ কৰিছিল। 20 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰাচীন সভ্যতাক কি কয়? ভাৰতৰ প্ৰাচীন সভ্যতাক সিন্ধু সভ্যতা বুলি কোৱা হয়। আজিৰ বাবে এইখিনিয়ে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।